হেল্ল' এভৰিওৱান, গুড মৰ্ণিং, সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টি আৰম্ভ কৰিছোঁ। আৰু আজিৰ ভিডিঅ'টো স্কুলৰ পৰা আৰম্ভ কৰিছোঁ। এয়া স্কুলত লাঞ্চ কৰাৰ আগে আগে অকণমান চাহ জলপান খাইছিলোঁ। সেয়া ফুটেজখিনি কিছুমান অলপ ৰাখি থৈ দিছিলোঁ আপোনালোকৰ লগত। আৰু গাইছ চাওক, এই পিঠাটোৰ নাম জানেনে? এইটো পিঠা হ'ল পাটি চেপ্তা পিঠা বুলি কয়। তে আপোনালোকে হয়তো জানে, মই আগতে খোৱা নাছিলোঁ, প্ৰথম খালোঁ, বহুত ভাল লাগিল আৰু খাই শ্বেয়াৰ কৰিলোঁ। সঁচাকৈ বহুত ভাল লাগিল আৰু পিঠাটো বহুত টেষ্টি। কোনে কোনে খাই পাইছা জনাবচোন। তাৰপিছত আবেলি বজাৰত গ'লোঁ। বজাৰত গৈ ভাবিলোঁ কিবা অলপ মাছ মাংস লৈ যাওঁ, কিন্তু দেখিলোঁ ইয়াতে সৰু সৰু মাছ ওলাইছে। তে সৰু মাছকে অকণমান লৈ ল'লোঁ। আৰু নেক্সট ডে এইবাৰ অলপমান কি হ'ল, মোৰ স্কুটিখন বেয়া হ'ল। তে ভাবি অলপ চেক কৰিব গ'লোঁ, কিন্তু স্কুটি চেক কৰিব গ'লেতো আৰু এটাৰ পিছত এটা প্ৰব্লেম ওলাই থাকে। তে মোৰ যিটো স্কুটিৰ মোবিল আছিল, মোবিলটো চেক কৰিলোঁ, দেখা পালোঁ মোবিলটো মানে অলপ কম হৈ গৈছে, কমিছে, আৰু মোবিলটো একদম কালা হৈ গৈছে। যিটো চেঞ্জ কৰিব লগা সময় মানে কিছুদিন আগতেই আছিল। তে মোৰ মানে ধ্যানেই নাই, মই পাহৰি গৈছোঁ, কামৰ ব্যস্ততাৰ মাজত মই পাহৰিয়ে গৈছোঁ যে স্কুটি মোবিলটো আগতে চেঞ্জ কৰিব লাগিছিল। তে সেই মোবিলটো চেঞ্জ কৰি ল'লোঁ। তে সময়ে সময়ে মোবিল চেঞ্জ কৰিব লাগে আৰু চাৰ্ভিচিংবিলাকো ৰেগুলাৰলি কৰি থাকিব লাগে, তেতিয়াহে গাড়ীখন ভালে ভালে চলি থাকে। তে গাড়ীৰ কেনেকুৱা মানে মোবিলটো কেনেকুৱা কালাৰ হৈ থাকে, আৰু যেতিয়া বেয়া হয় একদম কালা হৈ যায়, মানে আচৰিত আৰু কেনেকুৱা সেই মোবিলটোৱে গাড়ীখন ইমান ভালকৈ যত্ন কৰি ৰাখে। যদি মোবিলটো সময়ে সময়ে চেক কৰি থাকোঁ, ঠিক কৰি ৰাখোঁ, তেতিয়াহ'লে গাড়ীখন একো অসুবিধা নাপায়। এতিয়া আপোনালোকক দেখাম যে মোবিলখিনি কেনেকুৱা বেয়া হৈ গৈছিল, চাওকচোন। এইটো মোবিল একদম ক'লা হৈ গৈছে। এইটো মানে ভাগ্য ভাল যে আৰু কেইদিনমান যে দেৰি নকৰিলোঁ, নহ'লে গাড়ীখনৰ ইঞ্জিনটো একদম বেয়া হৈ গ'ল হয়। এইটো সময়ৰ আগতে কিছুদিন আগতে যদি চেঞ্জ কৰিলোঁ হয়, ভালে ভালে কামখিনি হৈ গ'ল, ভালে ভালে মোবিলটো চেঞ্জটো হৈ গ'ল। কিন্তু আৰু এটা প্ৰব্লেম ওলাল যে যিজন মেকাৰ আছিল, মেকাৰজনে ক'লে যে যিটো এয়াৰ ফিল্টাৰ আছে, সেই এয়াৰ ফিল্টাৰটো অলপ চেক কৰি চাব, কাৰণ এয়াৰ ফিল্টাৰটো ঠিকে থাকিব লাগিব। গাড়ীখন যদি মানে ভালে ৰাখিব লগা হয়, এয়াৰ ফিল্টাৰটো চেক কৰাৰ কাৰণে এইটো খুলি আছে। এতিয়া খোলাৰ পাছত বা কি ওলায়, মই এটাকে চিন্তা কৰি আছোঁ, যিহেতু মানে চাৰ্ভিচিং কৰাৰ কাৰণে টাইম পোৱা নাছিলোঁ। ভাবিছিলোঁ কেইদিনমান গ'লে গাড়ীখন চাৰ্ভিচিং কৰিম। তেওঁকো ক'লোঁ যে এইকেইদিন অলপ এনেকৈ থাকক, কিন্তু তেওঁ ক'ল নহয় নহয় আগতে চেক কৰি লওক, যদি একো প্ৰব্লেম নাথাকে তে চাফা কৰি দিলেই হৈ যাব, আৰু যদি প্ৰব্লেম হয় তেতিয়াতো আৰু চেঞ্জ কৰিব লাগিব। তে মই ক'লোঁ ঠিক আছে হ'ব। তে তেওঁক ভালকৈ চাফা কৰি আছে আৰু খুলি আছে। তে খোলাৰ পিছত দেখিলোঁ যে যিটো এয়াৰ ফিল্টাৰ আছিল, সেইটোৰ একদম অৱস্থা নাইকিয়া হৈ গৈছে। মানে কিছুদিন আগতে মানে গৰমৰ দিনত আৰু যেতিয়া বৰষুণ হৈছিল, তে মোৰ গাড়ীখন এবাৰ মানে পানী অলপমান সোমাইছিল। তে পানী সোমোৱাৰ কাৰণে হয়তো এয়াৰ ফিল্টাৰটো বেয়া হৈ যাব পাৰে, ভিতৰত অলপমান পানী সোমাই মানে এয়াৰ ফিল্টাৰটো বেয়া হৈ গৈছে। তে সেইটোৰ কাৰণে তেওঁ কৈছে যে এয়াৰ ফিল্টাৰটো চেঞ্জ কৰিব লাগিব বুলি। খুলি আছে, খোলাৰ পিছত আপোনালোকক দেখাই আছোঁ। আৰু গাইজ, বৰ্তমান মানে মই যিটো ৰাস্তাৰে স্কুলত যাওঁ, ডিউটিত যাওঁ, তে সেই ৰাস্তাটো বৰ্তমান ৰিপেয়াৰিং হৈ আছে। আমাৰ এইটো ধৰ্মপুৰ হৈ ডাইৰেক্ট মানে যিটো কীৰ্তনপাৰা ৰাস্তা ব্ৰিজখন হৈছিল, তে সেই ব্ৰিজখনে দি মানে সেইফালে বৰপেটা ওলাব পাৰিব। তে বৰ্তমান ৰাস্তাৰ কাম চলি আছে, বহুত ধূলা, আৰু ৰাস্তাটো লাহে লাহে মানে জে চি বিৰে খুন্দি আছে। এতিয়া বহুত ধূলা ধূলাৰ কাৰণে আৰু এতিয়া চাফা কৰিও গাড়ীৰ লাভ নাই, কাৰণ ইমান ধূলাৰ ছিজন। তে সেইকাৰণে ভাবিছোঁ মই কিছুদিন পিছত ঠিক কৰিম বুলি। আৰু চাওক মোৰ বৰ্তমান মানে গাড়ীৰ কি অৱস্থা হৈ আছে। এইটো হ'ল এয়াৰ ফিল্টাৰ। এয়াৰ ফিল্টাৰৰ যিখন নেট আছিল, পঞ্চ টুকুৰাও একদম মানে মাটিয়ে অৱস্থা বেয়া হৈ গৈছে। চাওকচোন কেনেকুৱা হৈ গৈছে। এইটো যেনিবা চাফা কৰিলে ঠিক হৈ যাব, কিন্তু যিটো এয়াৰ ফিল্টাৰ, সেই এয়াৰ ফিল্টাৰৰ সেই নেটখন এইখন চেঞ্জ কৰিব লাগিব আৰু কি। তে এইটো চেঞ্জ কৰিলে আৰু এইটো অলপ চাফা কৰিলে হৈ যাব, কিছুদিন চলিব পৰা হৈ যাব আৰু। তে চাফা কৰি আছে বস্তুবিলাক, মানে ৰেগুলাৰলি চাৰ্ভিচিং দি থাকিব লাগে, কিন্তু মোৰে অলপমান টাইম মাজতে অলপ হেৰি হ'ল, টাইম নাপালোঁ, কিছুমান কামৰ ব্যস্ততাৰ মাজত, তাৰ ফলত অলপ চাৰ্ভিচিং কৰাতে দেৰি হ'ল। তে শেষত এইটো বস্তু ঠিক কৰা হ'ল আৰু এইটো ফিটিং কৰিলে, নতুন এটা লগাই দিলে এয়াৰ ফিল্টাৰ। গাড়ীখন এতিয়া অ'কে আৰু, প্ৰব্লেম নাই।
So guys, itu abeli homeout mana black dinner itu. Aji, bagino kulo ya kuman, kaya puri kon park ase, mini park beli kaya, puru baca villa korkaran ay, de bojo dino pura koi asil bagine, de parkour jam mama, parkour jam, aru moyo koi silu, de din beli jam parkour. So aji kalo man time palu, bagino abeli parkour lu ayhilu, sauk parkour ahi man footi bagino, jodio manu nai. Te but hal pai sen ya ponti aru pagin dua zona kelo ya hisu te bo pagin ei tur bisur hitut hitur bisur hitut uti ya sen bos tu bilang uti but hal pai sen te dori dori goi te itu bos tu dute hitu bos tu dute kendo ko aru horo zoli horo baca bilang ke parkot kule but hal pai te sauk itut kendo ko uti bo te horo te amio ei bilang kot mana but hal pai silo aru uti video hene ke parkour besi jualan sih lu, itu ya bottom man juga banyak facility, baca bilang orang orangnya banyak kebida, parkour, nanan dharan orang kelak bus tuh thake, ya kami gawat zaman hisu, gawat eh dangan dikol hisu, teteh nengke kami parkour besi jai pohon nih, kami gawat log bondo logote keli dangan dikol hisu, teteh ya home or loge loge poli botton, teteh nengke keli pohon karena om jadi orang lok thake, humai na thake, petteke nizor nizor kamot besto, aru aji kali bottoman sekolah jibilak, mana iko maru, guardian bilak ke, baca bilak kalau kau keli buat time nopo hise, karena rati puah hon kalle, atta apa solusat, sekolah gue ipa bola ke, aru abeli, ahi pate pate pray, saat inta bazi jai, te kiko bo aru. Ahi banyak fagor lagi, telo breast lower prejon hoing, ini karena, tenek baca bilang kalau buat keli bo nuari, mak keli bo lu hijab nuari, teh hei maksudnya, jadi ya lo time pahong kiti apa, teh tiap lo manfuri bo, jago lagi, kalau baca bilang jadi time dia, teh, ini hotel hal pahai, arondo pahai, aru sob semua itu kitab, puri thakilen hobo, bah kitab porai thakilen hobo, lo besto dar maksud lo monoranjono lagi. Ya dok, ini park bilang kalau logo china kiki kore diwala ke, ya otte banyak hal pahaya, anondo pahaya. Iko park kok dahisi lo guys, ikhone apa yang perlu parkon, baca karena mana park, hal lagi aro, baca lokot baca hoi jawa nih ya, aju baca hoi kuisu, ekori lo parkon salo, ahana sih lo jadiyo, ipinnya de daily ahaja kulo, itu pun mau nasi lo aji pagino lokot tuh malu, buat hal lagi, aro pagin tuh aro kubai nala ke buat hal pesi, buat putih pesi, teh etar pisur etar bos tuh uti ase, nih sih ekole aro mana, iman putih. Sabuk nizi yang diutih asa, pari bo boleh thori bona lagi, nizi utih asa, hari utih, itu re mana, tolot nama ini lagi, sabuk sun, kena kau berhia aro, kalau baca bilang korai bos tu, kalau hal pai, ini bilang kau utih. Nah, lahir.
Aro good evening friends, sokoloke evening ot swagatam janaisu. Te parkor pura ahilu, etu aro belek edinor video. Etu iyate mane holagno kori dilu. Video clip tu asil etu save kori rakhilu aro mor YouTube video. Te etu pitha nimok pitha boli koy. Apnaloke ki pitha boli koy janabo. Te mo kintu bahut favorite etu pitha. Khai sa holokot khai bhal ba aro bishekke tele di bhajile beshi bhal lage. Itu tel nih dia koyo hal lagi, sauk koyas ya, itu prepare koyas ya, dia holer kamaru, apna loke khayne janabo. So guys, ya sauk ya podunar pat hotes fresh kisuri na kote moe si delete kusilu amar dada ejonor logot tate amar alohi ase hetor ghorot goi mane iman dhuniya lagise ei podunar pat bilak te eta horu sai clip loi thoi disilu aji apunar logor logot mane share korilu bahut bhal lagil aro sai sau. So guys, te ajir video tu beshi dikholi anukoru bahut dikholi hole video bilak amuni lage te ajir video tu ikinte hamorisu jodi bhal lage like koribo. Share kuribo aru channel tu subscribe kuribo. Dhanyabad.